হেল্ল' বন্ধুসকল, আকৌ আহি গ'লোঁ মোৰ চেনেললৈ আৰু এটা নতুন ৰেচিপি লৈ। আৰু আজিৰ এই ৰেচিপিটোত মই ব্যৱহাৰ কৰিছোঁ ঢেকীয়া শাক। আৰু ঢেকীয়া শাক আমি কণী দি বনাম, অলপ নতুন পদ্ধতিৰে, অলপ বেলেগ ধৰণে। গতিকে চাই লওক। এয়া মই ঢেকীয়া শাক এক মুঠি আনিছিলোঁ, তাৰে কেইডালমান মই ঠাৰিৰে সৈতে এনেদৰে ৰাখিছোঁ। আৰু শাকখিনি ধুনীয়াকৈ ধুই মই কুটি বাছি লৈছোঁ। এই ঠাৰিৰে সৈতে ৰখা ঢেকীয়াকেইডাল মই অলপ বেলেগ ধৰণেৰে বনাম। তাৰ বাবে মই কণী এটা লৈছোঁ আৰু কণীটো এনেকৈ বাতিত ভাঙি লৈ নিমখ দিম, হালধি গুড়ি দিলোঁ, এয়া দিছোঁ ৰঙা জলকীয়াৰ গুড়ি অলপমান, তাৰ পাছত দিম জিৰা গুড়ি অলপমান আৰু গোটেইখিনি ভালদৰে ঘুটি ল'ম। এয়া বহল টাৱা এখন লৈছোঁ আৰু ইয়াতে ভালকৈ মিঠাতেল গৰম কৰি লৈছোঁ। কণীটো ভালদৰে ঘুটি লৈ তাত ঢেকীয়া শাক এডাল এডালকৈ আমি ডুবাই দিম। এনেকৈ ডুবাই দি তেলখিনিত ৰংচোৱা হোৱালৈকে লুটিয়াই লুটিয়াই ভাজি ল'ম। মনত ৰাখিব, জুইৰ ফ্লেমটো আপোনালোকে যিমান পাৰে কম কৰি ৰাখিব। এনেকৈ ঠাৰিৰে সৈতে ঢেকীয়াডাল আমি লুটিয়াই লুটিয়াই ভাজি ল'ম। ৰংচোৱা হ'লে আমি এখন বাচনত নমাই থৈ দিম। বাকীকেইডাল ঢেকীয়াও এনেকৈ কণীত লুটিয়াই লুটিয়াই লৈ ল'ম। আৰু আপোনালোকে এডাল নলৈ দুডাল বা তিনিডালো একেলগে লৈ ভাজিব পাৰে। এনেকৈ ভাজি খালে সৰু ল'ৰা ছোৱালীবিলাকে বৰ সোৱাদ পায়। আৰু এনেই যদি আপোনালোকে ঢেকীয়া শাক ভাজি কণীটো তাত ঘুটি দিয়ে, তেতিয়া কিছুমান ল'ৰা ছোৱালীয়ে খাবলৈ বেয়া পায়। সেইকাৰণে তাহাঁতক অলপমান নতুন পদ্ধতিৰে এনেকৈ আপোনালোকে বনাই খুৱাবচোন। আৰু খাবলৈ বহুত সোৱাদ লগা হয়, বৰ বেছি সময়ো নালাগে, পটাপট বনাব পাৰি। আৰু এটা কণীৰে বহুকেইডাল ঢেকীয়া এনেকৈ ভাজিব পাৰি। এয়া মোৰ ৰৈ গ'ল। এইখিনিৰে এটা অমলেটো মই বনালোঁ। এয়া মোৰ কণীৰে সৈতে ঢেকীয়া শাকৰ ভাজিখন হৈ গৈছে ধুনীয়াকৈ। ভাতৰ লগত দাইল, ভাত, কণী ভাজি, লগতে এয়া ঢেকীয়া শাকেৰে কণী ভাজিৰ আঞ্জাখন হৈ গৈছে। গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পৰা হৈ গৈছে। আপোনালোকে এনেকৈ ঘৰতে কম সময়তে কম খৰচতে ধুনীয়াকৈ ঢেকীয়া শাক ভাজি খাব পাৰিব। আৰু বেছি শাকো নালাগে, বাকীখিনি শাক আপোনালোকে বেলেগ ধৰণেও বনাই খাব পাৰিব। এয়া মোৰ হৈ গ'ল। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক আকৌ এবাৰ মোৰ ফালৰ পৰা ধন্যবাদ।